হেল্ল' স্বাগতম জানাইছোঁ লুকুমণি ব্লগ বুঢ়া চেনেলে। সকলোকে আশা কৰোঁ সকলো ভালে আছে, কুশলে আছে। আৰু ইমান গৰম পৰিছে নহয় আজি, একদম বহুত গৰম। গুৱাহাটীত আজি হায়েষ্ট গৰম পৰিছে। এইকেইদিন ৰ'দো ইমান ওলাইছে, বাপৰে বহুত গৰম হৈছে, একদম ঘামি জামি হেৰি হৈ গৈছোগৈ। আজি মই ভিডিঅ'টো বনাবলৈ লৈছোঁ, মোৰ বাৰ্থডে হৈ গৈছে আৰু বাৰ্থডে ব্লগটোতো অলৰেডি দিয়া হৈ গৈছে। মই বাৰ্থডে বুলিলে মই কি লৈছিলোঁ তাকে আপোনালোকৰ লগত যিহেতু মই গোটেইখিনি বস্তুটো শ্বেয়াৰ কৰোঁৱেই, সেইখিনিও দেখাওঁ বাৰ্থডেত কি ল'লোঁ। আৰু কিছুমানে কৈছে মোক, এনেকৈ কৈছে বোলে নিজৰ মানুহ কৈছে আৰু, মানে বাৰ্থডেত কি লৈছে সেইখিনি কাপোৰখিনি দেখাবৰ কাৰণে। সেইকাৰণে ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ, বাৰ্থডে বুলি কি ল'লোঁ তাকে দেখাম। প্ৰথমতে দেখাবলৈ লওঁ, মই এটা ফ্ৰক লৈছোঁ চিফনৰ, আৰু যিহেতু এইটো চলি আছে আৰু পিন্ধিছে অলৰেডি মই, এনেকুৱা এনেকুৱা দুটা দুটা ফ্ৰিল আছে আৰু এইডোখৰতে এডাল ইলাষ্টিক আছে আৰু এনেকুৱা সৰু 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 এনেকুৱা, আৰু তলতো একদম এনেকুৱা ফ্ৰিল আছে, এনেকুৱা ধৰণৰ একদম চিফনৰ। এইটো গৰমতো পিন্ধিব পাৰি, আপোনাৰ ইমান গৰম ফিল নহয় আৰু হাতকেইটা হৈছে এনেকুৱাই, এইটো সদায় সৰুতে ইলাষ্টিক আছে, আপুনি কুচাৰি ধুব পাৰে, দীঘলকৈও ল'ব পাৰে আৰু পিছ চাইডটো এনেকুৱা, আৰু এইটো মেলি দিলে এইটো পূৰা এনেকৈ বহল হৈ যায়, এইটো ধুনীয়া আৰু। ঘৰত একদম চিফনটো ইমানেই ভাল নহয় কাপোৰটো, আপোনাৰ গৰমত পিন্ধিলেও মানে, আপোনাৰ মই পিন্ধিছোঁ অলৰেডি বাৰ্থডে দিনা, এইটোৱে পিন্ধি পেলাই হেৰি কৰিছিলোঁ, একদমেই গৰম নালাগে, গাত আছে নাই একো হেৰি নাপায়, গৰমতো পিন্ধিব পাৰে ভাল কাপোৰটো। এইটো এটা এনেকুৱা ধৰ ডিঙিটো এনেকুৱা ধৰণৰ, গৰমতো পিন্ধিব পৰা, ঠাণ্ডাটো পিন্ধিব পৰা এটা চিফনৰ ফ্ৰক লৈছিলোঁ। এইটো প্ৰথমতেই লৈছিলোঁ, মই এনেকৈ ক'তো লৈছোঁ, লৈ দেখাই দেখাই গৈ দিওঁ। আৰু নেক্সট লৈছিলোঁ এযোৰ চুইডাৰ, সেই চুইডাৰো একদম পূৰা পিয়ৰ কটনত লৈছোঁ, কটনত লৈ হেৰি চাব কেনেকুৱা, এইযোৰ পিন্ধিছোঁ মই, এইযোৰ মই হাত কটাত লৈছোঁ দেই, ক'তনো হেৰি লাগিছে হাত কটা এনেকুৱা ধৰণৰ। এইটো এইটো পিছফালটো হৈছে এনেকুৱা ভি ডিঙি আৰু এনেকুৱা দুডাল ৰছী দিছে, সেই ৰছী দুডাল বান্ধিব পাৰে। আৰু মই এইযোৰ ক'ত ভৰাই থৈছোঁ, কাপোৰটো বহুত ধুনীয়া হয়, তলত কটন কাপোৰ দিছে, আগফালৰ ডিঙিটো এনেকুৱা ৰাউণ্ডকৈ কটা হয়, আৰু তলটো চব তলটো এনেকুৱা ধৰণৰ আছে, দেখিছে নহয়, আৰু বহুত জিক জিক গোল্ডেন আৰু হেৰিয়ৰ জিক জিক এনেকুৱা ধৰণৰ, এইটো ব্লু কালাৰত গোল্ডেন আৰু সৰু সৰু খিচ খিচ হেৰি আছে, গৰমত পিন্ধিবলৈ মানে আৰাম লগা আৰু এনেকুৱা আৰু, দেখিছে ন, আৰু চাইডটো কটা এনেকুৱা আৰু, হাত কটা কাৰণে ল'লোঁ আৰু পিন্ধিবলৈ আৰাম লাগিব, এইটো কটনৰ হয়। এইটো হৈছে ওপৰতো, আৰু এখন হৈছে তাৰ কুৰ্তিটোৰ লগত থকা এনেকুৱা ধৰণৰ পাৰি লগাই দিছে, আৰু এখন হৈছে দুপাত্তাখন, দুপাত্তাখনো কি দেখাম, আৰু পিন্ধিবলৈ ভাল, আৰু পেণ্টটো প্লাজো টাইপ, এইটো এইটো হৈছে প্লাজো টাইপ পেণ্ট, ইমান প্লাজো নহয় এনেই পেণ্ট টাইপ আৰু, আৰু একদম পাতলা কটন কাপোৰ দিছে, পিন্ধিবলৈ আৰাম, আৰু এইযোৰ এযোৰ ল'লোঁ। আৰু লগতে আৰু লৈছোঁ, মই দেখাই আছোঁ ৰ'ব, ইয়াৰ মাজতে মই আৰু এটা হেৰি কৰোঁ, আৰু মোলৈ লৈছোঁ আকৌ ছোৱালীজনীক নিদিলে কথা এটা ভাল নালাগে ন, তাইক নিদিম নে আৰু, তাই দুটাই ফ্ৰক লৈছিলে, এটা ফ্ৰক তাই হেৰি এইটো হেৰি হৈছে গতিকে তাই ঘূৰাই দিলে, অকণ বেছি ডাঙৰ হৈ গ'ল গতিকে, তাৰপৰা কৈছে নাই পিছত হেৰি কৰিম, এটা এটা ৰখাই দিলে, এইটো এনেকুৱা ধৰণৰ আজিকালি যে ওলাইছে, এইটো এনেকুৱা ধৰণৰ কাপোৰটো, হাতটো এনেকুৱা ধৰণৰ, এইটো এনেকুৱা ধৰণৰ, আৰু গোটেইটো খুলিব পৰা নিচিনা এনেকুৱা বুটাম আছে, আৰু ডিঙিটো এনেকুৱা ধৰণৰ, তাইক এইটো এটা পিন্ধিলোঁ, একদম পাতলা একদম গাত আছে নাই হেৰি নহয়, মানে গৰমত পিন্ধিবলৈ কমফৰ্টেবল আৰু লাগিব, সেই সেই এটা দিলোঁ, আৰু মোক আছে সেয়া দেখাইছোঁ ৰ'ব। আৰু মোৰ চেনেলত যিসকল নতুনকৈ আহিছে সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকাটো বেল আইকনটো দবাই দিব, যেতিয়াই মই ভিডিঅ'টো ন'টিফিকেশ্যন পাব প্ৰথমতে ভিডিঅ'বিলাক চাব পাৰিব, হয়নে নহয়, আৰু এনেকৈ আপোনালোকে কমেণ্ট দিব আৰু এনেকৈ মৰম দিব তেতিয়া ভাল লাগে, আৰু কমেণ্ট দিলে মানে কি হয়, কমেণ্টবিলাক কৰিবলৈ আৰু ভিডিঅ' বনাবলৈ উৎসাহ পাওঁ, ভাল লাগে আৰু। আজিকালি সেইকাৰণে মই ভিডিঅ'টো দিয়া কমিয়েই গৈছে, সপ্তাহত এটা দিয়া যায় আৰু, দিওঁ আৰু মানে চলাই আছোঁ আৰু, ভিডিঅ'টো আহে কমেণ্ট যিবিলাকে চোৱাবিলাকে চাই বাৰু। আৰু লগতে মই এটা পাৰ্চ লৈছিলোঁ, এইটো দেখাওঁ দেই, এইটো হোৱাইট কালাৰ, হোৱাইট কালাৰ পাৰ্চটো মই কিবা এটা এনেই ভাল লাগিলে সেইকাৰণে লৈছোঁ, আৰু এটা লৈছোঁ সেইটো আহি পোৱা নাই, এইটো মই পাছত দেখাম, আৰু এইটো এটা এইটো পাৰ্চটো কেনেকুৱা লাগিছে, এইটো আপুনি এনেকৈ দীঘলকৈও ল'ব পাৰে আকৌ এনেকৈও ল'ব পাৰে, আৰু খালি বগা, আৰু বগাটো চবৰ লগতে যাব যায় যে সেইকাৰণে বগা লৈছোঁ, আৰু এখনে সেই আৰু ভিতৰত এনেকুৱা পা হেৰি থ'ব পাৰে, মানে ভিতৰতো বহুত জেগা, মানে আপুনি আৰু সৰু পাৰ্চ চাৰ্চো ভৰাই ল'ব পাৰিব ছাইডত হেৰিও, মানে ভাল বেগটো আৰু ল'বলৈও ভাল লাগিব, হয়নে, কেনেকুৱা লাগিছে বেগটো, বেগটো কমেণ্ট কৰি জনাব দেই কেনেকুৱা লাগিছে বস্তুকেইটা। আৰু লাষ্টত আৰু এটা
বস্তু দেখাওঁ আৰু বেছি হেৰি লোৱা নাই মই বস্তু আপোনাৰ দেখাই দিওঁ আৰু কিনো ল'লোঁ কিনো হেৰি কৰিলোঁ এনেকৈ বুলি ভাবি ইমান দীঘল ভিডিঅ' নকৰোঁ এনে সৰুকৈ এটা ভিডিঅ' বনাই আৰু এটা কুৰ্তি লৈছোঁ সেই কুৰ্তিটো দেখাই দিছোঁ দেই এইটো কুৰ্তিটো আজিকালি ওলোৱা ষ্টাইলৰ লং লং টাইপ এইটো এইটো একদম পিয়'ৰ কটন এনেকুৱা ধৰণৰ হয় এইটো একেবাৰে দীঘল বহুত দীঘল এনেকুৱা আৰু ছাইডটো একদম কটা এনেকুৱা এইটো ওলাইছে আজিকালি নতুনকৈ আৰু ছাইডত এনেকুৱা এনেকুৱা এইটো দেখিছে প্ৰিণ্টত জয়পুৰী প্ৰিণ্টৰ নিচিনাহে বগা হোৱাইটত প্ৰিণ্ট কৰা আৰু এইডোখৰতে এডাল ইলাষ্টিক দিয়া আছে আৰু এইটো এনেকুৱা ধৰণৰ এইটো হাতটো দীঘল এনেকুৱা মই হাত চুটিও দিছিলোঁ হাত চুটি নাহি হাত চুটিটো ন নালাগে নল'লোঁ আৰু বেছি হাতটো হেৰি দেখি এইটো হাত দীঘলেই ল'লোঁ আৰু এইটো চকলেট কালাৰ আৰু হোৱাইটত আৰু হোৱাইট পেণ্টৰ হোৱাইট পেণ্ট এটাও লৈছোঁ লেগিংছ এটা হোৱাইট পেণ্টৰ লগত এইকেইটাই ল'লোঁ মোৰ বাৰ্থডে বুলি বেছি হেৰি কৰা নাই একদম চিম্পুল চিম্পুলত লৈছোঁ গৰমত পিন্ধিব পৰাকৈ তথাপি নাভাবিলোঁ সেইটো আপোনালোকৰ লগত হেৰি কৰি আজি ভিডিঅ'টো মই আৰু বেছি দীঘল নকৰোঁ একো বনোৱা মেলোৱা বা ব্লগিং ইয়াত একো হেৰি নকৰোঁ জাষ্ট বস্তুকেইটা দেখাই ভিডিঅ'টো বনাই দিলোঁ আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ আকৌ লগ পাম নতুন ভিডিঅ' ব্লগিং বা ৰেচিপি লৈ তেতিয়ালৈকে বাই বাই।